দুটা সংবাদলৈ স্বাগতম ষ্টুডিঅত মাপাপুৰি কুম্বাৰে লক্ষ্য সেনৰ ব্ৰঞ্জৰ পদক জয়ৰ যুঁজ মালয়েছিয়াৰ সেটলাৰ লি জি জিয়াৰ বিৰুদ্ধে লক্ষ্য সেনৰ খেল ভাৰতীয় সময় অনুসৰি সন্ধিয়া 6 বজাত হ'ব খেলখন তৃতীয় স্থানৰ বাবে হ'বলগীয়া মেচখনত জয়লাভ কৰিলে অলিম্পিকত পদক জয়ী ভাৰতীয় তালিকাত সোমাব লক্ষ্য সেনৰ নাম সংৰক্ষণ বিৰোধী প্ৰতিবাদত উত্তাল বাংলাদেশ শেখ হাসিনা চৰকাৰৰ বিৰুদ্ধে হাজাৰ হাজাৰ লোকৰ প্ৰতিবাদ ভয়াৱহ প্ৰতিবাদত প্ৰতিবাদকাৰী আৰু আৰক্ষীৰ মাজত হোৱা সংঘাতত এই পৰ্যন্ত 14জন আৰক্ষীকে ধৰি 97জন লোক নিহত হৈছে হোৱাটছএপ ইউটিউবকে ধৰি ছচিয়েল মিডিয়াত নিষেধাজ্ঞা জাৰি বাংলাদেশত প্ৰতিবাদকাৰীক ছত্ৰভংগ দিয়া বোলে আৰক্ষীয়ে কন্দুৱা গেছ আৰু ষ্টান গ্ৰেনেড নিক্ষেপ কৰে প্ৰধানমন্ত্ৰী শেখ হাসিনাক পদত্যাগৰ দাবীত লাখ লাখ প্ৰতিবাদকাৰীয়ে সাব্যস্ত কৰে উত্তাল প্ৰতিবাদ এই হিংসাত্মক পৰিস্থিতিৰ পিছতে দেওবাৰে সন্ধিয়া 6 বজাৰ পৰা অনিৰ্দিষ্ট কাললৈ পুনৰ ঢাকা আৰু আন কেইবাটাও অঞ্চলত সান্ধ্য আইন জাৰি কৰা হৈছে দেশখনৰ গৃহ মন্ত্ৰালয়ে জাৰি কৰিছে সান্ধ্য আইন লগতে জনসাধাৰণৰ সুৰক্ষাৰ প্ৰতি লক্ষ্য ৰাখি সোমবাৰ মঙলবাৰ আৰু বুধবাৰেও তিনিদিনীয়াকৈ চৰকাৰী বন্ধৰ ঘোষণা কৰা হৈছে দেশখনৰ চৰকাৰী চাকৰিত মুক্তিযোদ্ধাৰ পৰিয়ালৰ বাবে 30% আসন সংৰক্ষণৰ সিদ্ধান্তৰ বিৰোধিতা কৰিছে লাখ লাখ শিক্ষাৰ্থী আৰু শিক্ষক সমাজে ইতিমধ্যে বাংলাদেশৰ পৰিস্থিতি ক্ৰমাৎ ভয়ংকৰ দিশে গতি কৰিছে বহুকেইজন প্ৰতিবাদকাৰী এতিয়াও সন্ধানহীন হৈ আছে দেশখনত থকা প্ৰৱাসী ছাত্ৰসকলে বাংলাদেশ এৰি নিজৰ দেশলৈ উভতি গৈছে প্ৰধানমন্ত্ৰী শ্বেখ হাসিনাই কঠোৰ হাতেৰে বিদ্ৰোহ দমনৰ নিৰ্দেশ দিয়াৰ পাছতে দেশখনৰ সামৰিক বাহিনী আৰু আৰক্ষী জঁপিয়াই পৰিছে প্ৰতিবাদকাৰীৰ ওপৰত যাৰ বাবে পৰিস্থিতি আৰু অধিক ভয়ংকৰ হৈ উঠিছে ইফালে বাংলাদেশৰ প্ৰতিবাদে ক্ৰমে ভাৰত বিদ্বেষী ৰূপ ধাৰণ কৰিছে ভাৰতে চুবুৰীয়া ৰাষ্ট্ৰখনৰ ৰাজনীতিত হস্তক্ষেপ কৰাৰ অভিযোগ উত্থাপন কৰি একাংশ বিৰোধী ৰাজনৈতিক দলে ইণ্ডিয়া আউট শ্লোগানেৰে আন্দোলনকাৰীক উদগনি যোগাইছে জানুৱাৰীত হোৱা বাংলাদেশৰ নিৰ্বাচনৰ পাছতে বিৰোধী দলৰ নেতাই ইণ্ডিয়া আউট শীৰ্ষক এক অভিযান আৰম্ভ কৰিছিল তেওঁলোকৰ দাবী ভাৰতে চুবুৰীয়া ৰাষ্ট্ৰখনৰ গণতান্ত্ৰিক ভাৱধাৰাক নিজৰ স্বাৰ্থৰ বাবে ব্যৱহাৰ কৰি আহিছে আৰু বিতৰ্কিত নেত্ৰী শ্বেখ হাসিনাক প্ৰধানমন্ত্ৰী হিচাপে থকাৰ বাবে সমৰ্থন আগবঢ়াই আহিছে বাংলাদেশত বৰ্তমান চলি থকা কোটা সংৰক্ষণ প্ৰতিবাদক অন্য দিশেৰে নিয়াৰ চেষ্টা চলাইছে বাংলাদেশৰ একাংশ দল বুদ্ধিজীৱীয়ে দেশখনত ভাৰত বিৰোধী ধাৰণা প্ৰসাৰ কৰাই নহয় হিন্দু বিৰোধী এটা ধাৰণাও সিঁচি দিয়া হৈছে এই আন্দোলনৰ জৰিয়তে শেহতীয়াকৈ ছাত্ৰ আন্দোলনটোৱে ভাৰত বিৰোধী ধৌৰ দিশে আগবঢ়াৰ খবৰ পোৱা গৈছে বাংলাদেশত হোৱা অভূতপূৰ্ব পৰিস্থিতিৰ বাবে ভাৰতে জাৰি কৰিছে বিশেষ নিৰ্দেশ ভাৰতীয় নাগৰিকক বাংলাদেশ ভ্ৰমণৰ পৰা বিৰত থকাৰ পৰামৰ্শ ভাৰত চৰকাৰৰ পৰৱৰ্তী নিৰ্দেশ নোপোৱালৈকে কোনো ভাৰতীয় নাগৰিককে বাংলাদেশলৈ নাযাবলৈ আহ্বান জনাইছে চৰকাৰে বিধায়ক নুৰুল হুদাৰ পুত্ৰ ৰকিবুল হুদাক গ্ৰেপ্তাৰ প্ৰায় দুঘণ্টা সোধা পোছাৰ অন্তত গ্ৰেপ্তাৰ কৰা হয় ৰকিবুল হুদাক সোমবাৰে ন্যায়ালয়ত হাজিৰ কৰোৱা হ'ব ৰকিবুলক দেওবাৰে কলিয়াবৰৰ উলুৱনি আৰক্ষী থানাত আত্মসমৰ্পণ কৰিছিল বিধায়ক নুৰুল হুদাৰ পুত্ৰ ৰকিবুল হুদাই তেলচুৰি গেঙৰ সৈতে নাম ভাঙোৰ খাইছিল ৰকিবুল হুদাৰ গুৱাহাটী ৰূপহী তেলচুৰি চক্ৰটোৰ বিৰুদ্ধে অভিযান চলাই আছিল আৰক্ষীয়ে শনিবাৰে এই ঘটনাৰ সৈতে জড়িত 5জনক গ্ৰেপ্তাৰ কৰিছিল কলিয়াবৰ আৰক্ষীয়ে শিৱসাগৰত নিশা মাৰণাস্ত্ৰসহ এজন যুৱকক আটক কৰা হৈছে আটকাধীন যুৱকজনৰ নাম পংকজ দাস ধৃত যুৱকজনৰ পৰা এটা চীনত নিৰ্মিত .22 পিষ্টলৰ লগতে 3 সজীৱ গুলী উদ্ধাৰ কৰা হৈছে ভটিয়াপাৰাৰ জি জি এছ চাৰিআলিৰ পৰা যুৱকজনক আৰক্ষীয়ে আটক কৰিছে বৰহমপুৰত এটা অচিনাক্ত মৃতদেহ উদ্ধাৰ বৰহমপুৰ বেটেলিয়ান প্ৰাথমিক বিদ্যালয়ৰ পাছফালৰ এটা পুখুৰীত উপঙি থকা অৱস্থাত প্ৰত্যক্ষ কৰা হৈছে মৃতদেহ প্ৰত্যক্ষ কৰাৰ পাছতে স্থানীয় লোকে আৰক্ষীক খবৰ দিয়ে শিৱসাগৰ ডাকঘৰত এজন চকীদাৰৰ মৃতদেহ ৰহস্যজনকভাৱে উদ্ধাৰ হৈছে মৃত চকীদাৰজন বুদ্ধেশ্বৰ গগৈ চকীদাৰজনক ডাকঘৰৰ ভিতৰতে হত্যাৰ সন্দেহ বুদ্ধেশ্বৰ গগৈ ঘৰ শিৱসাগৰৰ ভটিয়াপাৰত তেজপুৰত গৰ্ভৱতী মহিলাৰ ওপৰত উদণ্ড লোকৰ আক্ৰমণ পৃথিৱীৰ পোহৰ দেখাৰ পূৰ্বে মৃত্যু হ'ল গৰ্ভস্থ সন্তান পথেৰে খৰি অনা কেন্দ্ৰ কৰি কাজিয়াৰ সূত্ৰপাত হৈছিল কাজিয়াৰ মাজতে আক্ৰমণ প্ৰত্যাক্ৰমণত গুৰুতৰভাৱে মহিলাগৰাকী আহত হৈছিল গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত মহিলাগৰাকীক তেজপুৰ পৰুৱাস্থিত মাতৃ আৰু শিশু স্বাস্থ্য চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় যদিও গৰ্ভতে মৃত্যু হয় 5 শিশুটি 30 জুলাইত তেজপুৰৰ বৰঘাটত সংঘটিত হৈছিল এই ঘটনা ইতিমধ্যে অভিযুক্তৰ বিৰুদ্ধে বৰঘাট আৰক্ষী চকীত ভুক্তভোগী পৰিয়ালে এজাহাৰ দাখিলৰ পিছত কেৱল সোধা পোছা কৰিয়ে মুকলি কৰি দিয়াৰ অভিযোগ উত্থাপিত হৈছে ইফালে এসপ্তাহ ধৰি চিকিৎসালয়তে ভৰ্তি হৈ আছে দুৰ্ভগীয়া মাতৃগৰাকী দিগ্বৈ লুইত শিল্পী সমাজৰ প্ৰেক্ষাগৃহত ৰাইজৰ দলৰ যোগদান কাৰ্যসূচী ৰাইজৰ দলৰ সভাপতি অখিল গগৈৰ উপস্থিতিত বিজেপি কংগ্ৰেছ আৰু অগপৰ শতাধিক নেতাকৰ্মীয়ে দলটোত যোগদান কৰে 26ৰ বিধানসভা নিৰ্বাচনত ৰাইজৰ দলৰ 20জন বিধায়ক জয়ী হ'ব বুলি দাবী অখিল গগৈ লগতে ৰাইজৰ দলৰ সহায় নোহোৱাকৈ কোনো দলে অসমত চৰকাৰ গঠন কৰিব নোৱাৰিব বুলি কয় দলটোৰ নেতাগৰাকীয়ে জোৰদৰ শ্ৰদ্ধাঞ্জলি উৰণ সেতুত ভয়ংকৰ পথ দুৰ্ঘটনা এখন বাইকত খুন্দিয়াই লুটি খাই পৰিল এখন তীব্ৰবেগী ডাষ্টাৰ বাহন দুৰ্ঘটনাত গুৰুতৰভাৱে আহত দুজনক সংকটজনক অৱস্থাত চিকিৎসালয়ত ভৰ্তি দেওবাৰে নিশা সংঘটিত হয় দুৰ্ঘটনাটো ভাৰতৰত্ন গোপীনাথ বৰদলৈৰ 74 সংখ্যক মৃত্যুবাৰ্ষিকী
কাছাৰীৰ নেহৰু পাৰ্কত সোমবাৰে ভাৰতৰত্ন গৰাকীৰ মৃত্যুবাৰ্ষিকী উদযাপন কৰা হয়। কামৰূপ মহানগৰ জিলা প্ৰশাসনৰ উদ্যোগত উদযাপন হোৱা মৃত্যুবাৰ্ষিকী অনুষ্ঠানত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা উপস্থিত থাকে। গোৱালপাৰাৰ ৰংজুলিত পানীত পৰি এগৰাকী অষ্টম শ্ৰেণীৰ ছাত্ৰীৰ সলিল সমাধি। মৃত ছাত্ৰীগৰাকী দৰংগিৰি মৈজখুলি গাঁৱৰ প্ৰজ্ঞা ৰাভা। মাতৃৰ সৈতে পথাৰলৈ গৈছিল কিশোৰীগৰাকী। পথাৰৰ মাজত থকা এটি জানত ভৰি ধুবলৈ নামোতেই পানীৰ সোঁতে উটুৱাই নিছিল ছাত্ৰীগৰাকীক। ধোৱাচাঙত বৰপেটা সংমণ্ডলৰ চাফা কামাৰ জলজীৱন আঁচনি এই পানী যোগান আঁচনিৰ অধীনত নিৰ্মাণৰ দায়িত্ব লাভ কৰা ঠিকাদাৰ মানৱ দাসে আধাতেই কাম সামৰি পলাই যোৱাৰ ফলত এতিয়া চাফা কামৰ বাসীয়ে এটুপি পানীৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে, যাৰ বাবে ক্ষোভিত ৰাইজে ৰাজপথলৈ ওলাই আহি তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰিছে। দক্ষিণ কামৰূপৰ সোণতলিত নাও খেলত অঘটন। কলহী নৈত অনুষ্ঠিত হোৱা নাও খেলক কেন্দ্ৰ কৰি ভয়ংকৰ মাৰপিট। এই মাৰপিটৰ ঘটনাত গুৰুতৰভাৱে আহত হয় এজন নাৱৰীয়া। দেওবাৰে সোণতলিৰ জাওকাটা বজাৰ ক্লাবৰ উদ্যোগত অনুষ্ঠিত হৈছিল নাও খেলখন। নাও খেলৰ চূড়ান্ত ৰাউণ্ড অনুষ্ঠিত হৈছিল দয়াল বৰষা আৰু ৰাজমাতা নামৰ নাৱৰ মাজত। দয়াল বৰষা নাৱৰ দলটো জয়ী হোৱাৰ বাবে ৰাজমাতা নাৱৰ নাৱৰীয়াই দয়াল বৰষা নাৱৰ বাইচাক কৰে আক্ৰমণ। এই আক্ৰমণত গুৰুতৰভাৱে আহত হয় সোণতলিৰ সৰু আৰিকাটি গাঁৱৰ ইউচুফ আলী। সংৰক্ষণৰ অভাৱত আহোম ৰাজত্বকালৰ বহুকেইটা মৈদাম ধ্বংসৰ গৰাহ পৰিছে। শিৱসাগৰ বেদবাৰী মৌজাৰ পূব সীমান্তৰ খাত পথাৰত থকা মৈদামকেইটাৰ চৌহদত বাউণ্ডেৰী বা ফেন্সিং এখনো নথকাত কোনো কাণ্ডক জ্ঞানহীন লোকে মৈদামৰ ওপৰেদিয়ে ট্ৰেক্টৰ চলাই নিয়া পৰিলক্ষিত হৈছে। এই সন্দৰ্ভত অসম চৰকাৰৰ আৰ্কিঅলজী বিভাগেও কেৱল এখন ফলক লগাই দায়িত্ব সামৰিছে। শিৰতী গাইত পৰিণত জলসিঞ্চন বিভাগৰ অভিলাষী আঁচনি বিগত 12 বছৰে সম্পূৰ্ণ নহ'ল ওদালগুৰিৰ চিনাকোণাৰ কেইবা কোটি টকীয়া আঁচনি। আজিলৈকে এই আঁচনিৰ জৰিয়তে কৃষকে আনকি পানীও নাপালে। অলাগতিয়াল ঠাইত আঁচনি ৰূপায়ণ কৰি কেৱল বিষয়া আৰু ঠিকাদাৰে লুণ্ঠন চলোৱাৰ অভিযোগ। মৰাণৰ খোৱাং অঞ্চলত বনৰীয়া মহৰ সন্ত্ৰাস। খোৱাং আঞ্চলিক বন বিষয়া কাৰ্যালয়ৰ অন্তৰ্গত চৰাইহাবি মিচিং গাঁও, বুঢ়ী খোৱাং গাঁও, কলৌলোৱা গাঁও, দেৱাচালি নিগম আদি কেইবাখনো গাঁৱৰ লোকে বনৰীয়া মহৰ ভয়ত আতংকত দিন কটাবলগীয়া হৈছে। বিগত এটা মাহত খোৱাং অঞ্চলত বনৰীয়া মহৰ আক্ৰমণত দুজন নিহত হোৱাৰ লগতে দুজন লোক আহত হৈছে। 28 জুনত চৰাইহাবি মিচিং গাঁৱত গৰু বিচাৰিবলৈ যোৱা এটি 14 বছৰীয়া কিশোৰ বনৰীয়া মহৰ আক্ৰমণত নিহত হয়। 28 জুলাইত এজন কৃষকেও হেৰুৱাবলগীয়া হ'ল প্ৰাণ। উত্তৰ গুৱাহাটীতো বনৰীয়া মহৰ আতংক। এপষেক ধৰি ৰজাদুৱাৰত আবদ্ধ হৈ আছে পথচাৰীক আক্ৰমণ কৰা আঘাতপ্ৰাপ্ত মহটো। ৰজাদুৱাৰৰ ৰাতুল বৰুৱা নামৰ এজন লোকৰ ঘৰৰ পাছফালে জাৰণিত আশ্ৰয় লৈ আছে মহটোৱে। যিকোনো মুহূৰ্তত পথচাৰী অথবা আৱাসীসকলক আক্ৰমণ কৰিব পাৰে মহটোৱে। কাজিৰঙাৰ গেলেকী চেৰেনিটি পুখুৰীত ওলাল এটা দুষ্প্ৰাপ্য বৰকাছ। পৰ্যটন উদ্যোগী অভিজিৎ গগৈৰ ফাৰ্মৰ পুৰণি পুখুৰীটোত আছিল বৰকাছটো। উদ্যান কৰ্তৃপক্ষই বন্যপ্ৰাণী উদ্ধাৰ আৰু পুনৰ সংস্থাপন কেন্দ্ৰৰ সহযোগত কাছটো উদ্ধাৰ কৰি কহৰা বনাঞ্চলৰ এটা জলাশয়ত মুকলি কৰি দিয়ে। বানৰ পাছত এতিয়া খহনীয়াই কালৰূপ ধাৰণ কৰিছে বৰপানী নৈত। বানে বিধ্বস্ত কৰা ৰহা সমষ্টিৰ মাধৱপাৰা প্ৰমিলা জাৰণিত বৰপানী নৈৰ খহনীয়াই সৃষ্টি কৰিছে ত্ৰাসৰ। নৈৰ খহনীয়াই জাগ হৈছে পথৰ এটা অংশ, যাৰ বাবে নৈ পাৰত বহি নেদেখাজনৰ ওচৰত শৰণাপন্ন হৈছে ৰাইজ। তামোলপুৰ জিলা সদৰ সংযোগী পকী পথৰ মাজত থকা এটা ভঙা কালভাৰ্টে কুচুমজুলি গাঁৱৰ কৃষক ৰাইজৰ মাজত তীব্ৰ সমস্যাৰ সৃষ্টি কৰিছে। নিম্নমানৰ কালভাৰ্ট নিৰ্মাণৰ কিছুদিন পিছতে পথাৰৰ পানীয়ে ভাঙি নিয়ে উক্ত কালভাৰ্টটো। কালভাৰ্ট ভঙাৰ পিছতে সৃষ্টি হোৱা খহনীয়াই এতিয়া কালৰূপ ধাৰণ কৰিছে। ভগ্ন কালভাৰটোৱে এফালৰ পৰা ভাঙি নিছে কৃষকৰ শ শ বিঘা খেতিপথাৰ, ভাবুকি কঢ়িয়াই আনিছে কেইবাটাও পৰিয়াল গৃহলৈও। কালভাৰ্ট ভঙাৰ পিছত খহনীয়া ৰোধৰ বাবে নামমাত্ৰ এটা বান্ধ নিৰ্মাণ কৰে যদিও বৰষুণৰ পানীয়ে ভাঙি পেলায় বান্ধটো। কেঞ্চাৰ ৰোগত আক্ৰান্ত মেৰাপানীৰ পূজা গগৈ নামৰ মহিলাগৰাকীয়ে চিকিৎসাৰ বাবদ মাটি ভেটি হেৰুওৱাৰ লগতে হেৰুৱালে নিজৰ স্বামীক। জি এম চি এইচত চিকিৎসাধীন হৈ থকা সময়ত 13 জুলাইত পত্নী পূজা গগৈৰ বাবে কল বিচাৰি যোৱা ৰবীন বৰা আজিলৈকে আনকি সন্ধানেই নোলাল। ঘৰৰ একমাত্ৰ উপাৰ্জনকাৰী ৰবীন বৰা সন্ধানহীন হোৱাত 5 বছৰীয়া কইনা সন্তানক লৈ এতিয়া তেওঁ চিন্তাত পৰিছে। আনহাতে জি এম চি এইচৰ চিকিৎসকে জটিল অস্ত্ৰোপচাৰৰ বাবে সোমবাৰে ভৰ্তি হ'বলৈ কৈছিল যদিও আৰ্থিক অভাৱৰ বাবে পূজা গগৈ থমকি ৰবলগা হৈছে। ব্ৰেইন টিউমাৰ আক্ৰান্ত কাহিলিপাৰা দক্ষিণ গাঁৱৰ চাজিৰণ বেগম নামৰ এগৰাকী যুৱতী দুমাহৰ ভিতৰতে অস্ত্ৰোপচাৰৰ পৰামৰ্শ দিছে চিকিৎসকে, কিন্তু যুৱতীগৰাকীৰ চিকিৎসাৰ বাবে ৰিক্সা চলাই দিন হাজিৰা কৰা পিতৃৰ ওচৰত ধন নাই, যাৰ বাবে অসহায় পিতৃগৰাকীয়ে মুখ্যমন্ত্ৰী আৰু ৰাইজৰ পৰা সহায়ৰ হাত বিচাৰিছে। গোৱালপাৰা সূৰ্য পাহাৰত অঘটন। বলবমত অহা যুৱকৰ পুখুৰীত পৰি খলিল সমাধি। মৃত যুৱকজন বঙাইগাঁও চলন্তপাৰাৰ সুব্ৰজিত সাহা। উদ্ধাৰকাৰী দলে উদ্ধাৰ কৰে যুৱকজনৰ মৃতদেহ। বঙাইগাঁৱত বলবমৰ মাজতে শোকাবহ দুৰ্ঘটনা। সোমবাৰে পুৱা বলবমত গৈ থকা বাইক আৰোহীৰ প্ৰচণ্ড খুন্দা অচিনাক্ত বাহনৰ। এই দুৰ্ঘটনাত থিতাতে মৃত্যু হয় সুৰজিৎ চৰকাৰ নামৰ যুৱকজনৰ। বঙাইগাঁৱৰ তালগুৰিত সংঘটিত হৈছে এই দুৰ্ঘটনা। মৃত যুৱকজনৰ ঘৰ ধুবুৰীৰ বিলাচীপাৰাত।
বোকাখাটৰ বিহৰাত ভূত বাংলালৈ পৰিণত অসম চৰকাৰৰ পৰ্যটন বিভাগৰ গৃহ। প্ৰায় 10 বছৰৰ পূৰ্বে চৰকাৰী পুঁজিৰে নিৰ্মিত এই গৃহটো বৰ্তমান মদ ভাং অসামাজিক কৰ্মস্থলীলৈ পৰিণত হৈছে। পৰ্যটকৰ সুবিধাৰ্থে নিৰ্মাণ কৰা গৃহটো পুনৰ উজ্জীৱিত কৰিবলৈ মুখ্যমন্ত্ৰীক আহ্বান জনাইছে সচেতন হলে। গহপুৰত বিদ্যুৎ বিভাগৰ চৰম দায়িত্ব জ্ঞানহীনতা। গহপুৰৰ ৰথলা বস্তিত এমাহ পূৰ্বে বানপানীত বিদ্যুতৰ খুঁটা উভালি পৰাৰ পিছত বৰ্তমানলৈ খুঁটা পুতি বিদ্যুৎ সংযোগ নিদিলে বিদ্যুৎ বিভাগে, যাৰ ফলত গাঁওখনৰ এটি বিদ্যুতৰ খুঁটাৰ পৰাই প্ৰায় 20টাতকৈও অধিক পৰিয়ালে হাকুটা ব্যৱহাৰ কৰি কাৰেণ্ট ব্যৱহাৰ কৰি আছে। 2025ত অনুষ্ঠিত হ'বলগীয়া বিটিচি নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব বড়োলেণ্ড শ্বহীদ পৰিয়ালৰ কল্যাণ সমিতিয়ে। বিজেপি দলে বিটিচি পৰিষদীয় নিৰ্বাচনত অকলে প্ৰতিদ্বন্দ্বিতা কৰিব বুলি মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰাৰ পাছতে এই হুংকাৰ বড়োলেণ্ড আন্দোলনৰ শ্বহীদ হোৱা পৰিয়ালৰ। বাক্সাৰ শালবাৰী মহকুমাৰ অন্তৰ্গত পূব নৰসিংবাৰীত ৰাইজে নিজে নিৰ্মাণ কৰিলে এখন পকী দলং। কুম্ভীৰা নৈৰ ওপৰত এখন দলং বিচাৰি চৰকাৰক বহুবাৰ আবেদন নিবেদন কৰি কোনো সুফল নাপালে ৰাইজে, যাৰ বাবে অঞ্চলটোৰ ৰাইজে নিজে দান বৰঙণি সংগ্ৰহ কৰি কুম্ভীৰা নৈৰ ওপৰত নিৰ্মাণ কৰে এখন পকী দলং। বশিষ্ঠস্থিত দৃষ্টিহীন উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ চৌহদত হাত ধোৱা টেপ আৰু খোৱা পানীৰ ব্যৱস্থা কৰা হৈছে। ছাত্ৰ ছাত্ৰীৰ সুবিধাৰ্থে জে চি আই নামৰ সংস্থাটোৱে এই ব্যৱস্থা কৰিছে। জে চি আই সংস্থাটোৰ প্ৰথম কাৰ্যসূচী হিচাপে এই পদক্ষেপ গ্ৰহণ কৰা হৈছে। আজ বিদ্যাপীঠ আৰু উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ প্ৰাক্তন শিক্ষাৰ্থী সমাৰোহ সম্পন্ন। দেওবাৰে দিনজোৰা কাৰ্যসূচীৰে বিদ্যালয় চৌহদত অনুষ্ঠিত হয় প্ৰাক্তন শিক্ষাৰ্থী সমাৰোহ। সভাত বিদ্যালয়খনৰ উন্নয়ন সন্দৰ্ভত আলোচনা কৰা হয়। হাজোৰ দমদমাত ফুটবলৰ মহাৰণ। হাজো মহকুমা ক্ৰীড়া উন্নয়ন পৰিষদৰ উদ্যোগত অনুষ্ঠিত হয় ফুটবল টুৰ্ণামেণ্ট। কিৰণ স্পৰ্টছ একাডেমী বংশৰ আৰু বৰম্বৈ ফুটবল একাডেমীৰ মাজত অনুষ্ঠিত চূড়ান্ত খেলখনত বৰম্বৈ ফুটবল একাডেমীয়ে ট্ৰাই ব্ৰেকাৰ পদ্ধতিত 6-4 গ'লত বিজয়ী হয়। ভাৰতীয় মহিলা ফুটবল দলৰ খেলুৱৈ তৰালী মেলিক স্বগৃহত সম্বৰ্ধনা। ভাৰতীয় মহিলা দলটোক প্ৰতিনিধিত্ব কৰা ডিব্ৰুগড়ৰ একমাত্ৰ প্ৰতিনিধি তৰালী মেলিক টিংখঙৰ চৰাইহাবি মিচিংগাঁৱত উষ্ম আদৰণি জনালে জনগোষ্ঠীয় দল সংগঠনে। 28 জুলাইৰ পৰা 30 জুলাইলৈকে নেপালৰ পোখৰাত অনুষ্ঠিত আন্তঃৰাষ্ট্ৰীয় ফুটবল চেম্পিয়নশ্বিপত অংশ লৈছিল তৰালী মেলিয়ে। এই খেলত অংশগ্ৰহণ কৰিছিল ভাৰতীয় মহিলা ফুটবল দলে। খেলখনত নেপালক 3-2 গ'লৰ ব্যৱধানত পৰাস্ত কৰিছিল ভাৰতীয় ফুটবলৰ মহিলা দলটোৱে। গোদাবৰী নদীত জলস্তৰ বৃদ্ধি। নেৰানেপেৰাকৈ হোৱা বৰষুণৰ ফলত মহাৰাষ্ট্ৰৰ নাছিকত গোদাবৰী নদীত ফেনে ফুটুকাৰে বৃদ্ধি পাইছে জলপৃষ্ঠ। গোদাবৰী নদীৰ তলত বুৰ গৈছে নাছিকস্থিত বহু মঠ মন্দিৰ। খবৰ অব্যাহত ৰাখিম, সময় এটি বিৰতি। ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথন ষ্টীল। এইটো মাইথন ষ্টীল নহয়। ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথন ষ্টীল। চৰকাৰ অসমৰ বিভিন্ন জিলাৰ 800খন চাহ বাগিচাৰ প্ৰায় 8000 শিল্পীক লৈ বৃহৎ প্ৰস্তুতি চলাইছে ৰাজ্য চৰকাৰে। শিল্পী সাজন নায়কৰ নেতৃত্বত তথা কৰিঅগ্ৰাফাৰ পংকজ ইংটিৰ তত্বাৱধানত প্ৰশিক্ষণ চলি আছে কলাক্ষেত্ৰৰ বাকৰিত। জুলাই মাহৰ 23 তাৰিখৰ পৰা প্ৰশিক্ষণ তথা অনুশীলন অব্যাহত আছে কলাক্ষেত্ৰৰ বাকৰিত। শনিবাৰে হোৱা ডেমো শ্বুটৰ শেষৰ দিনা অনুশীলনস্থলীত উপস্থিত থাকে ৰাজ্যৰ সাংস্কৃতিক বিভাগৰ মন্ত্ৰী বিমল বৰা। ঝুমুৰ অসমৰ সমাজ জীৱনৰ এটা অন্যতম লোক সংস্কৃতি, য'ত বিশেষভাৱে চাহ জনগোষ্ঠী আদিবাসী সম্প্ৰদায়ে ভাদ মাহত কৰম পৰব যেতিয়া অনুষ্ঠিত কৰে তেতিয়া সেই আনন্দত ঝুমুৰ প্ৰদৰ্শন হয়। অতি আধ্যাত্মিকভাৱে এই অনুষ্ঠান এই সমাজখনে পৰম্পৰাগতভাৱে চলাই আহিছে, য'ত ৰীতি নীতি কৃষ্টি সংস্কৃতি সকলোবিলাক উদ্ভাসিত হয় আৰু আজি অসমৰ বৃহৎ সমাজখনৰ কাৰণে এই সংস্কৃতি অতি অনন্যৰূপে ইতিমধ্যে পৰিগণিত হৈছে। অসমৰ বিভিন্ন ঠাইৰ 200গৰাকী লোকক লৈ বৰ্তমান ডেমৰ বাবে চলিছে প্ৰশিক্ষণ। শনিবাৰে অনুশীলনস্থলীত মন্ত্ৰী বিমল বৰাৰ লগতে চাহ জনজাতি কল্যাণ আৰু শ্ৰমিক কল্যাণ বিভাগৰ ৰাজ্যিক মন্ত্ৰী সঞ্জয় কিষাণো উপস্থিত থাকে। মই এই পদক্ষেপৰ বাবে প্ৰথমে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আন্তৰিকতাৰে ধন্যবাদ দিছোঁ। ইতিমধ্যে বিহুক সমগ্ৰ বিশ্বতে পৰিচয় কৰাই দিয়াৰ চিন্তাধাৰাৰে আগবাঢ়িছিল আৰু সেয়া সফল হৈছে। দ্বিতীয়তে মেঘা ঝুমুৰৰ জৰিয়তে আজি বিশ্ববাসীক আদিবাসী চাহ জনগোষ্ঠী সমাজ 10 টকা
উভতি আহিছো খন্তেক বিৰতিৰ পাছত। উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথৰ ব্যতিক্ৰমী পদক্ষেপ। ৰাজ্যখনৰ জনতাৰ অভাৱ অভিযোগ শুনিবৰ বাবে মুখ্যমন্ত্ৰী যোগী আদিত্যনাথে গোৰখপুৰত জনতা দৰ্শন নামেৰে এক কাৰ্যসূচী গ্ৰহণ কৰে। এই অনুষ্ঠানত ৰাজ্যখনৰ বহু লোকে মুখ্যমন্ত্ৰীক পোনপটীয়াকৈ সাক্ষাৎ কৰি নিজৰ অভাৱ অভিযোগ ব্যক্ত কৰে। সোণাপুৰৰ চুকুৰিপাৰাত ঘটিল শোকাবহ ঘটনা। পুখুৰীত গা ধুবলৈ গৈ বিহাৰৰ মহাদেৱ মাঝি নামৰ এজন যুৱকৰ সলিল সমাধি। চামতাৰ এটা মুৰ্গীৰ দানা ফেক্টৰীত কৰ্মৰত আছিল যুৱকজন। ডিব্ৰুগড় অসম চিকিৎসা মহাবিদ্যালয়ত নিবিদা প্ৰদানৰ নামত কোটি টকীয়া দুৰ্নীতি। বক্ৰপথেৰে এম চি এইচৰ বহু কোটি টকা ঠিকা লাভ কৰাৰ অভিযোগ বি ডি এম নামৰ এটা কোম্পানীৰ বিৰুদ্ধে। দেওবাৰে এক সংবাদমেল সম্বোধন কৰি ডিব্ৰুগড়ৰ তথ্য সহকাৰে এই অভিযোগ উত্থাপন কৰিলে হিন্দু ক্ৰান্তি দলে। গুৱাহাটীৰ মহানগৰীৰ মাজিৰ গাঁৱত পঞ্চায়তত ব্যাপক দুৰ্নীতি। চৰকাৰী গৃহ দিয়াৰ নামত ববিতা নামৰ মজিৰ গাঁও পঞ্চায়তৰ সভাপতি আৰু সম্পাদকে দুৰ্নীতি কৰাৰ অভিযোগ। দিন হাজিৰা কৰি পৰিয়াল চলোৱা স্বামীহাৰা মইনা ডেকা কলিতাই চৰকাৰী গৃহৰ বাবে আবেদন কৰাৰ পাছতো আজিলৈকে নাপালে চৰকাৰী ঘৰ। নামত সেই কামৰ নহয় যেন চৰকাৰী আঁচনি। অমৃত বৃক্ষ আন্দোলনৰ নামত শোণিতপুৰৰ চাৰিদুৱাৰত ব্যাপক খেলিমেলি। একাংশ আত্মসহায়ক গোটৰ মহিলাসকলক মৰা, গছপুলি যোগান ধৰাৰ অভিযোগ। গছপুলি আনিবলৈ গৈ মূৰে কপালে হাত দিলে আত্মসহায়ক গোটৰ একাংশ মহিলাই। এফালে ৰাজ্যত চলিছে অমৃত বৃক্ষ 2.0 আন্দোলন, আনফালে মঙলদৈত গছ কাটি তহিলং। মঙলদৈৰ গেলাইডিঙিস্থিত কৃষি বিজ্ঞান কেন্দ্ৰত কেন্দ্ৰটোৰ বিষয়া ডক্টৰ আব্দুল হাফিজৰ নেতৃত্বত চলিছে এই গছ ধ্বংস যজ্ঞ। বন বিভাগক কোনো ধৰণৰ আবেদন নকৰাকৈয়ে চৌহদটোৰ গছসমূহ কাটিছে বিষয়াগৰাকীয়ে। কথা দি কথা ৰাখিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। মুখ্যমন্ত্ৰীৰ আশ্বাসৰ পাছতে পূৰ্ণগতিত চলিছে বাক্সা তামোলপুৰ সংযোগী পথৰ পাগলাদিয়া নদীৰ ওপৰত দলং নিৰ্মাণৰ কাম। বিগত বিধানসভা নিৰ্বাচনৰ সময়ত নিৰ্বাচনী প্ৰচাৰ চলাবলৈ গৈ মুখ্যমন্ত্ৰীয়ে পাগলাদিয়া নদীৰ ওপৰত দলং নিৰ্মাণৰ প্ৰতিশ্ৰুতি দিছিল। সম্প্ৰতি অনুপম নিৰ্মাণ সংস্থা আৰু গৌতম কনষ্ট্ৰাকশ্যন নামৰ দুটাকৈ আগশাৰী নিৰ্মাণ প্ৰতিষ্ঠানে তীব্ৰ গতিত চলাই আছে দলং নিৰ্মাণৰ কাম। পাগলাদিয়া নদীৰ ওপৰত প্ৰায় 1.5 কিলোমিটাৰ দৈৰ্ঘ্যৰ দলং নিৰ্মাণৰ কাম চলি আছে, যাৰ বাবে উৎফুল্লিত হৈ পৰিছে অঞ্চলটোৰ ৰাইজ। ক্ৰমাৎ স্বাভাৱিক অৱস্থালৈ আহিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান। বছৰৰ প্ৰথমটো মানে তছনছ কৰা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত পানৰ সময়ছোৱাত 120টা বন্যপ্ৰাণীক উদ্ধাৰ কৰা হৈছিল। তাৰে 85টা বন্যপ্ৰাণীক চিকিৎসা প্ৰদান কৰি পুনৰ উদ্যানলৈ মুকলি কৰি দিছে ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই। লখিমপুৰৰ ৰাজগড় পঞ্চায়তৰ 10 জনৰ বন্যহস্তীৰ উপদ্ৰৱ। নিশা অৰুণাচল প্ৰদেশৰ চেচা পাহাৰৰ পৰা খাদ্যৰ সন্ধানত ওলাই অহা দুটা বন্যহস্তীয়ে অঞ্চলটোৰ 2জন লোকৰ ঘৰত প্ৰৱেশ কৰি বহু সা সম্পত্তি নষ্ট কৰে। শীঘ্ৰে বন্যহস্তীৰ উপদ্ৰৱৰ পৰা বন বিভাগক পৰিত্ৰাণ দিবলৈ আহ্বান জনাইছে স্থানীয় ৰাইজে। ৰাজ্যত প্ৰথমবাৰৰ বাবে অনুষ্ঠিত হ'ব মায়ং ইন্দ্ৰজাল যাদু মহোৎসৱ। পবিতৰা মায়ং আঞ্চলিক মহাবিদ্যালয়ত অনুষ্ঠিত হ'ব এই মহোৎসৱ। 18 আগষ্টত দিনজোৰা বৰ্ণাঢ্য কাৰ্যসূচীৰে মৰিগাঁও জিলাৰ প্ৰশাসনৰ উদ্যোগত অনুষ্ঠিত হ'ব এই মহোৎসৱ। ৰঙিয়াৰ উদিয়ানাত জে চি আইৰ অনুষ্ঠানত উপস্থিত জে চি আইৰ ৰাষ্ট্ৰীয় সভাপতি ঋকেশ শৰ্মা। ৰাইজৰ সেৱাৰ উদ্দেশ্যে কাম কৰাৰ লক্ষ্যৰে 3টা প্ৰকল্পৰ শুভ উদ্বোধন কৰে জে চি আই নামৰ এন জি অ'টোৰ ৰাষ্ট্ৰীয় সভাপতিগৰাকীয়ে। ধেমাজিৰ 2নং শান্তিপুৰ বৰ্মনগাঁৱত কোচৰাজবংশী লোকনৃত্য গীত আৰু বাদ্যযন্ত্ৰৰ সপ্তাহজোৰা প্ৰশিক্ষণৰ সামৰণি। কোচৰাজবংশী উন্নয়ন পৰিষদ কোচৰাজবংশী কালচাৰেল ছচাইটিৰ উদ্যোগত শিমলুগুৰি কাঁচৰা প্ৰাথমিক বিদ্যালয়ৰ চৌহদত 7দিনীয়াকৈ অনুষ্ঠিত হয় এই কৰ্মশালা। ৰাজ্যখনৰ 20খন জিলাত কোচৰাজবংশীসকলৰ লোককৃষ্টিৰ প্ৰচাৰ প্ৰসাৰ আৰু সংৰক্ষণৰ বাবে নৃত্য গীত আৰু বাদ্য কৰ্মশালা অনুষ্ঠিত কৰা হয়। বোকাখাট উপজিলাতো অনুষ্ঠিত এই কৰ্মশালাৰ শনিবাৰে সামৰণি পৰে আৰু এই দিনটোত উপস্থিত থাকে বিধায়ক তথা কেবিনেট মন্ত্ৰী অতুল বৰা। ওদালগুৰিৰ 1নং শুক্লাই গাঁৱৰ লক্ষী ৰাজভৰ নামৰ বিধৱা মহিলাগৰাকীয়ে আজিলৈকে লাভ নকৰিলে কোনো ধৰণৰ চৰকাৰী আঁচনি। চৰকাৰী আঁচনিৰ পৰা বঞ্চিত মহিলাগৰাকীয়ে এতিয়া উৰুখা পজাৰ মাজত জীৱন নিৰ্বাহ কৰিবলগীয়া হৈছে। এই সন্দৰ্ভত ভেৰগাঁও পৰিষদীয় সমষ্টিৰ পাৰিষদ দাও বৈচা বড়োৱে কোনো গুৰুত্ব নিদিয়াৰ অভিযোগ। কলিয়াবৰৰ পাৰ্দিন হকৰ সফলতা। গুৱাহাটী বিশ্ববিদ্যালয়ে স্নাতক চূড়ান্ত পৰীক্ষাত পদাৰ্থ বিজ্ঞান বিভাগত প্ৰথম শ্ৰেণীৰ প্ৰথম স্থান লাভ কৰি কলিয়াবৰলৈ গৌৰৱ কঢ়িয়াই আনিলে পাৰ্দিনে। পাৰ্দিনে গুৱাহাটী বিশ্ববিদ্যালয়ৰ ভিতৰত সৰ্বোচ্চ 90.3% নম্বৰ লাভ কৰিছে। উচ্চ শিক্ষা লাভৰ বাবে বিদেশলৈ যাবলৈ সাজু হৈছে উত্তৰ পূৰ্বাঞ্চলৰ 78জন ছাত্ৰ ছাত্ৰী। এডমিছিফি নৰ্থ ইষ্ট নামৰ প্ৰতিষ্ঠানটোৰ তত্বাৱধানত লণ্ডন, আমেৰিকা, জাৰ্মানী আৰু ইটালীত চৰকাৰী জলপানীৰে শিক্ষা গ্ৰহণ কৰিব ছাত্ৰ ছাত্ৰীসকলে। অবিভক্ত দৰং জিলা লোকশিল্পী কল্যাণ নিধিৰ ধৰ্মদেৱ বিপ্ৰ বঁটা প্ৰদান অনুষ্ঠান। শনিবাৰে এই অনুষ্ঠানত তীৰ্থনাথ ওজাক ধৰ্মদেৱ বিপ্ৰ বঁটা প্ৰদান কৰা হয়। মঙলদৈ সনাতন ধৰ্মসভা প্ৰাংগণত আয়োজন কৰা অনুষ্ঠানত এই বঁটা প্ৰদান কৰা হয়।
তেজপুৰস্থিত কেন্দ্ৰীয় চৰকাৰ প্ৰতিষ্ঠান নেৰিৱালম সভাকক্ষত অনুষ্ঠিত হয় শোণিতপুৰ জিলা দিৱসৰ মুকলি অনুষ্ঠান। শনিবাৰে এই দিৱসৰ সৈতে সংগতি ৰাখি অনুষ্ঠিত হোৱা সাংস্কৃতিক অনুষ্ঠানত উন্মোচন কৰা হয় এখন বিশেষ স্মৰণিকাৰ। ডুমডুমা সমষ্টিৰ ভিত্তিত দ্বিতীয় বাৰ্ষিক বিধায়কৰ প্ৰতিভা সন্ধানী পৰীক্ষা অনুষ্ঠিত হয়। ডুমডুমাৰ চাৰিটাকৈ স্থানত সমষ্টিটোৰ মুঠ 24খন প্ৰাদেশীকৃত আৰু অপ্ৰাদেশীকৃত বিদ্যালয়ৰ প্ৰায় 1600 ছাত্ৰ ছাত্ৰীয়ে দেওবাৰে উক্ত পৰীক্ষাত অৱতীৰ্ণ হয়। ধেমাজি চিলাপথাৰ অমৃতপুৰ গাঁৱৰ ব্ৰেইন টিউমাৰত এগৰাকী কণমানি আক্ৰান্ত হৈছে। সঞ্জীৱ পৈত্য নামৰ লোকজনৰ 8 বছৰীয়া সন্তানটিৰ চিকিৎসাৰ বাবে প্ৰয়োজন হৈছে বৃহৎ পৰিমাণৰ ধন। আৰ্থিকভাৱে দুৰ্বল পৰিয়ালটোৱে আপোনাৰ সহায় বিচাৰিছে। ব্লাড কেঞ্চাৰ ৰোগত আক্ৰান্ত ধেমাজিৰ চিচিবৰ গাঁৱৰ বৰদলনি অঞ্চলৰ স্কুলীয়া ছাত্ৰ পাৰ্থ প্ৰতিম শইকীয়া এই দুৰাৰোগ্য ৰোগত আক্ৰান্ত ছাত্ৰজনৰ চিকিৎসাৰ বাবে পৰিয়ালটোলৈ সমাজকৰ্মী কৃষ্ণা ভূঞাই 30,000 টকা আৰ্থিক সাহায্য আগবঢ়াইছে। লগতে আগন্তুক দিনতো পাৰ্থৰ চিকিৎসাৰ ক্ষেত্ৰত সহায় কৰাৰ প্ৰতিশ্ৰুতি দিছে। আগ্ৰাত অনুষ্ঠিত হ'বলগীয়া ৰছী টনা প্ৰতিযোগিতাত অংশগ্ৰহণৰ বাবে ৰাওনা হয় ৰঙাপাৰা মহাবিদ্যালয়ৰ ছোৱালী খেলুৱৈসকল। 5 আগষ্টৰ পৰা দিল্লীৰ আগ্ৰাত অনুষ্ঠিত হ'ব আন্তঃৰাষ্ট্ৰীয় জ্যেষ্ঠ আৰু কনিষ্ঠ ৰছী টনা প্ৰতিযোগিতা। অসমৰ হৈ ৰঙাপাৰা মহাবিদ্যালয়ৰ 20জনীয়া এটা ছোৱালী দলে অংশগ্ৰহণ কৰিব। সৰু সজাই ইণ্ডোৰত শনিবাৰৰ পৰা দুদিনীয়াকৈ আৰম্ভ হৈছে 4th পদক অসম পেৰা স্পৰ্টছ মিট। অসম পেৰা অলিম্পিক সন্থাৰ উদ্যোগত অনুষ্ঠিত হৈছে প্ৰতিযোগিতাখন। অংশগ্ৰহণ কৰিছে 22খন জিলাৰ 400 খেলুৱৈ। দেওবাৰে আন্তঃৰাষ্ট্ৰীয় বন্ধুত্ব দিৱস উপলক্ষে গুৱাহাটীৰ বেচৰকাৰী সামাজিক অনুষ্ঠান বন্ধু 91 প্ৰশংসনীয় পদক্ষেপ। বন্ধু 91 নামৰ সংস্থাটোৰ উদ্যোগত মিৰ্জা অঞ্চলৰ কুন্তলা গাঁৱত উপস্থিত দীপশিখা ফাউণ্ডেশ্যনত থকা কেইবাগৰাকীও কৰ্কট ৰোগীৰ লগত বন্ধুত্বৰ হাত আগবঢ়ায় আৰু তেখেতসকলৰ লগত মত বিনিময় কৰে। জম্মু কাশ্মীৰৰ গণ্ডাৰবেল জিলাত দুষ্ট প্ৰকৃতি ডাৱৰ বিস্ফোৰণৰ ফলত অঞ্চলটোত বিস্তৰ ক্ষতি হয়। পাহাৰৰ পৰা নামি অহা শিলমাটিৰ ঢলে পুতি পেলালে বহু বাসগৃহ। শিলমাটিয়ে পুতিলে বহুকেইখন বাহন বন্ধ হৈ পৰিছে যাতায়াত ব্যৱস্থা। জম্মু কাশ্মীৰৰ গণ্ডাৰবেল জিলাত ডাৱৰ বিস্ফোৰণৰ ফলত ধ্বংস হোৱা অঞ্চলসমূহত অব্যাহত আছে NDRFৰ লগতে ভাৰতীয় সেনাৰ উদ্ধাৰ অভিযান। ডাৱৰ বিস্ফোৰণৰ ফলত হোৱা ভয়ংকৰ পৰিস্থিতিৰ ফলত স্তব্ধ হৈ পৰিছে জনজীৱন, আহত হৈছে বহু লোক। হিমাচল প্ৰদেশৰ ৰামপুৰৰ সমেজত ভাৰতীয় সেনাৰ উদ্ধাৰ অভিযান অব্যাহত। 1 আগষ্টত ৰামপুৰৰ সমেজত সংঘটিত ডাৱৰ বিস্ফোৰণত বেয়াকৈ ক্ষতিগ্ৰস্ত হৈছিল সমগ্ৰ অঞ্চলটো। ভূমিস্খলনত যোগাযোগ ব্যাহত হোৱা অঞ্চলসমূহত অস্থায়ী দলং স্থাপন কৰি ভাৰতীয় সেনাই অব্যাহত ৰাখিছে উদ্ধাৰ অভিযান। উত্তৰ প্ৰদেশৰ ইটাৱাত ভয়ংকৰ পথ দুৰ্ঘটনা। শনিবাৰে নিশা এখন ডাবল ডেকাৰ যাত্ৰীবাহী বাছ আৰু এখন বাহনৰ মাজত মুখামুখি সংঘৰ্ষ। এই দুৰ্ঘটনাত 7জন লোকৰ ঠিকাতে মৃত্যু হৈছে। যাত্ৰীবাহী বাছখনত আছিল 60জন লোক। আগ্ৰা লক্ষ্ণৌ সংযোগী ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হৈছে দুৰ্ঘটনাটো। কেৰালাৰ ৱাইনাৰত সংঘটিত ভূমিস্খলনস্থলীত 6ষ্ঠ দিনা অব্যাহত আছে উদ্ধাৰ অভিযান। নেৰানেপেৰাকৈ হোৱা বৰষুণত সৃষ্টি হোৱা ভূমিস্খলনত কেইবাটাও অঞ্চল বোকা মাটিত বুৰ গৈছে। ভূমিস্খলনত আবদ্ধ হৈ মৃত্যু হোৱা লোকৰ সংখ্যা 308জনলৈ বৃদ্ধি পাইছে। কেৰালাৰ ৱাইনাৰৰ ভূমিস্খলনত গৃহহাৰা হোৱা বহু লোকক সাহাৰ্য বিতৰণ। কংগ্ৰেছ নেতা শশী থাৰুৰে দেওবাৰে ভূমিস্খলনত গৃহহাৰা সহস্ৰাধিক লোকৰ মাজত খাদ্য সামগ্ৰী বিতৰণ কৰিছে। গুজৰাটৰ পৰা অমৰনাথ ধামলৈ খোজকাঢ়ি যাত্ৰা কৰা ভক্তসকললৈ পুষ্পবৃষ্টি নিক্ষেপ। পবিত্ৰ শাওণ মাহ উপলক্ষে পদযাত্ৰা কৰি যোৱা এই দলটোক ড্ৰোনৰ জৰিয়তে পুষ্পবৃষ্টি নিক্ষেপ কৰাৰ ব্যৱস্থা কৰিছে একাংশলোকে। হামাছৰ মুৰব্বী ইছমাইল হানিয়াহক হত্যাৰ পাছতে মধ্যপ্ৰাচ্যত সংকট। যিকোনো মুহূৰ্তত ইৰাণে আক্ৰমণ চলোৱাৰ সম্ভাৱনা আছে ইছৰাইলৰ বিৰুদ্ধে। তেহৰাণত আশ্ৰয় লৈ থকা হামাছৰ ৰাজনৈতিক মুৰব্বী ইছমাইল হানিয়াহক দুদিন পূৰ্বে হত্যা কৰিছিল অজ্ঞাত লোকে। বেইৰুতত হিজবুল্লাৰ এজন গুৰুত্বপূৰ্ণ নেতাক হত্যা কৰিছিল অজ্ঞাত লোকে। এই দুয়োটা ঘটনা ইছৰাইলৰ চোৰাংচোৱা সংস্থা মোছাদে সংঘটিত কৰাৰ অভিযোগ উত্থাপন হৈছে। হামাছৰ ৰাজনৈতিক মুৰব্বী ইছমাইল হানিয়াহৰ অভূতপূৰ্ব জনপ্ৰিয়তা আছে মধ্যপ্ৰাচ্যৰ ইছলামিক দেশসমূহত। হানিয়াহৰ দৰে নেতাক অতি পৰিকল্পিতভাৱে ইৰাণৰ ৰাজধানী চহৰ তেহৰাণতে হত্যা কৰিছিল মোছাদে। এই ঘটনাৰ পাছতে বহুকেইটা ইছলামিক বিদ্ৰোহী গোটেই ইছৰাইলৰ বিৰুদ্ধে আক্ৰমণৰ হুংকাৰ দিয়ে। ইতিমধ্যে হিজবুল্লাই ইছৰাইললৈ লক্ষ্য কৰি কেইবাশ ৰকেট নিক্ষেপ কৰিছে। ইৰাণৰ ভূখণ্ডলৈ গৈ হামাছৰ নেতাক হত্যা কৰা, বেইৰুতত হিজবুল্লাৰ নেতাক হত্যা কৰাৰ পাছতে মধ্যপ্ৰাচ্যত পৰিস্থিতি যুদ্ধৰ দিশে গতি কৰিছে। ইছৰাইলক এসেকা দিবলৈ সাজু হৈছে ইৰাণ। পাৰমাণৱিক শক্তিসম্পন্ন ইৰাণে অতি শীঘ্ৰে ইছৰাইল আক্ৰমণ কৰাৰ সম্ভাৱনা অধিক ঘনীভূত হৈছে। মধ্যপ্ৰাচ্যত দেখা দিয়া সংকটৰ পাছতে সষ্টম হৈছে আমেৰিকা। যিকোনো মুহূৰ্তত ইছৰাইল আক্ৰমণ কৰিব পাৰে ইৰাণে। পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি আমেৰিকাই ভূমধ্য সাগৰত যুদ্ধ জাহাজৰ সংখ্যা বৃদ্ধি কৰিছে। সমান্তৰালকৈ বিমানবাহী যুদ্ধ জাহাজৰ সংখ্যাও বৃদ্ধি কৰিছে। ইছৰাইলৰ সমৰ্থন কৰি অহা আমেৰিকাই মধ্যপ্ৰাচ্যত যুদ্ধৰ আশংকাতে বিমান আৰু যুদ্ধ জাহাজৰ সংখ্যা বৃদ্ধি কৰাৰ কথা ইতিমধ্যে ঘোষণা কৰিছে, কিয়নো ইৰাণে যদি ইছৰাইল আক্ৰমণ কৰে তেনেহ'লে সাগৰেদি ইছৰাইলক আমেৰিকাই সহায় কৰাৰো সম্ভাৱনা আছে।
ইয়াৰ পূৰ্বেও হামাছৰ বিৰুদ্ধে ইজৰাইলে চলোৱা যুদ্ধত আমেৰিকাই সমৰ্থন কৰিছিল। হামাছৰ ৰাজনৈতিক মুৰব্বী ইছমাইল হানিয়েহক তেহৰাণত হত্যাৰ পাছতে যুদ্ধৰ সম্ভাৱনা বৃদ্ধি পাইছে মধ্যপ্ৰাচ্যত। কেইবাখনো ইছলামিক দেশ আৰু ইজৰাইল বিৰোধী গোটে প্ৰতিশোধ লোৱাৰ হুংকাৰ দিছে। ডালমিয়া ভাৰত চিমেণ্টৰ পাছত এইবাৰ ডিমা হাছাও জিলাৰ উদ্যোগী নগৰী উমৰাংছত নতুনকৈ স্থাপন কৰা হ'ব জে কে লক্ষ্মী গোটৰ চিমেণ্ট প্লাণ্ট। চিমেণ্ট উদ্যোগ স্থাপনৰ বাবে আৰম্ভ হৈছে ভূমি আবণ্টন প্ৰক্ৰিয়া। বিষয়টোক লৈ উমৰাংছত মিশ্ৰিত প্ৰতিক্ৰিয়া। তথ্য অনুসৰি উমৰাংছৰ 26 কিলো এলেকাত জে কে লক্ষ্মী গোটক চিমেণ্ট উদ্যোগ স্থাপনৰ বাবে 2000 বিঘা ভূমি আবণ্টন দিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। পৰিষদ কৰ্তৃপক্ষই ৰাইজৰ সৈতে কোনো কথা নপতাকৈ প্ৰতিষ্ঠানটোক চিমেণ্ট উদ্যোগ স্থাপনৰ বাবে ভূমি আবণ্টন দিয়াৰ অভিযোগ। চিমেণ্ট উদ্যোগ স্থাপনত আপত্তি দৰ্শাইছে স্থানীয় লোকে। ইয়াৰ পৰিৱৰ্তে বেলেগ উন্নয়নমূলক আঁচনি, ডাঙৰ শিক্ষা প্ৰতিষ্ঠান বা হাস্পতাল নিৰ্মাণত আপত্তি নাই বুলি স্পষ্ট কৰিছে স্থানীয় ৰাইজে। পৰিৱেশ প্ৰদূষণৰ ভয়াৱহতাৰ বাবে বিৰোধিতা কৰিছে ৰাইজে। ইহাৰ মহানগৰীত সুৰাৰ আগিত মাতাল হৈ একাংশ সুৰাপাৰী উদ্ভণ্ডালি শনিবাৰে নিশা উবেৰ বাহনৰ চালক আৰু মহিলা যাত্ৰীক হাৰাশাস্তি কৰে এজন সুৰাপাৰী চালকে। কংগ্ৰেছত শতাধিক যুৱ প্ৰজন্মৰ যোগদান। দেওবাৰে ৰাজীৱ ভৱনত অনুষ্ঠিত এক যোগদান অনুষ্ঠানত বিভিন্ন ৰাজনৈতিক দলৰ কিবা শতাধিক যুৱ প্ৰজন্মই কংগ্ৰেছত যোগদান কৰে। উমলিগড়ৰ পাৰ্শ্বৱৰ্তী গুটুক মহৰি চুকত বানৰ বাবে কন্নড়া মৰাং নামৰ লোকজনে ৰাজপথতে পাতিবলগীয়া হল প্ৰয়াত পিতৃস্বাৰ্থ। বানপানীৰ বাবে ভকতসকল নাৱেৰে আহিল শ্ৰাদ্ধ অনুষ্ঠানলৈ। কন্নড়া মৰাং নামৰ লোকজনৰ পিতৃৰ মৃত্যু হৈছিল বানপানীৰ মাজতে। লোকজনৰ পিতৃৰ মৃত্যুৰ সময়তে সমস্যাত পৰিছিল মৃতদেহ সৎকাৰৰ বাবে। বানপানীৰ বাবে নিজৰ গাঁৱত মৃতদেহ সৎকাৰ কৰিব নোৱাৰি সমীপৰে আন এখন গাঁৱত সৎকাৰ কৰিছিল। উমলিগড়ৰ বৃহৎ অঞ্চলটো আজিও পানীৰ তলত আছে। প্ৰায় ডেৰ মাহ ধৰি বানত ককবকাইছে অঞ্চলটোৰ ৰাইজে। পানী বিধ্বস্ত কৰা অঞ্চলটোৰ ৰাইজৰ মাজত এতিয়া হাহাকাৰ অৱস্থা। গহপুৰৰ বিভিন্ন প্ৰান্তৰ একাংশ পাবলগীয়া মহিলাই আজি কুপতি লাভ নকৰিলে অৰুণোদয় আঁচনি। ৰাভা জাতিৰ কল্যাণ উদ্দেশ্যে মহাদেৱৰ জ্যোতিৰ্লিংগ জল অভিষেক কাৰ্যসূচী গ্ৰহণ। পবিত্ৰ শাওণ মাহ উপলক্ষে প্ৰতিটো ৰাভা পৰিয়ালৰ পৰা এটোপ এটোপ পানী সংগ্ৰহ কৰি নিয়া হ'ব বৈদ্যনাথ ধামলৈ। 5 আগষ্টৰ পৰা 7 আগষ্টলৈ সংগ্ৰহ কৰা জল 8 আগষ্টত বাছেৰে যাত্ৰা কৰি লৈ যোৱা হ'ব ঝাৰখণ্ডৰ বৈদ্যনাথ ধামলৈ। এই কাৰ্যসূচীৰ লগত সংগতি ৰাখি দেওবাৰে মহাদেৱ মন্দিৰ প্ৰাংগণ পৰিষ্কাৰ কৰাৰ উদ্দেশ্যেৰে স্বচ্ছ অভিযান কাৰ্যসূচী গ্ৰহণ কৰা হয়। আৰু ইয়াৰে সৈতে দুটা সংবাদৰ পৰা বিদায় লৈছো। নমস্কাৰ।